una sesi sul mare, e il viso da lua, una sesi sul mare, una sesi sul mare, una sesi sul mare, e il viso da lua. আপনি আমার
나를 기뻐해. 너무 고로고로운데.
প্রভু মই প্ৰাৰ্থনা কৰিবলৈ অযোগ্য তথাপি প্ৰভু এনেকুৱা আপোনাৰ ওচৰত নিবেদন কৰিছো, এই খ্ৰীষ্ট উদ্যোগমিতি দলৰ যিবিলাক চলংকা আছে সকলো চলংকাবিলাকক আপুনি আশীৰ্বাদ কৰক, যাতে এই চলংকাবিলাকে ধৈৰ্যৰে আপোনাৰ কাৰ্য বুলি অনুষ্ঠানবিলাক ভালদৰে চলাই লৈ যায় তাৰ কাৰণে প্ৰভু নিবেদন কৰিছো। তেওঁবিলাকৰ জ্ঞানৰ অভাৱ হ'ব পাৰে, কিন্তু তেওঁবিলাকে যাতে বৃদ্ধবিলাকৰ পৰামৰ্শ লৈ এই অনুষ্ঠানবিলাক চলাই লৈ যায় তাৰ কাৰণে প্ৰভু তেওঁবিলাকক আপুনি আশীৰ্বাদ কৰক আৰু তেওঁবিলাকক আপোনাৰ আত্মাই চলাই লৈ যাওক, যাতে ভৱিষ্যতলৈকে তেওঁবিলাকে মণ্ডলীৰ ঘূৰি ধুনকা হ'ব পাৰিব, তেনেকুৱা আশীৰ্বাদ প্ৰভু দিবা। প্ৰভু এইভাৱে যিবিলাক ইয়াতে কাৰ্য কৰা হ'ব, যি আপোনাৰ মধুৰ বাক্য আপোনাৰ বিশ্বাসী দেহৰ পৰা আমি শুনিম, তেওঁক আপুনি আশীৰ্বাদ কৰিবা, তেওঁ যাতে সুন্দৰভাৱে আমাক বুজাই দিব পাৰিব আৰু সেই আশীৰ্বাদেৰে আশীৰ্বাদৰ দ্বাৰাই যাতে আমি আশীৰ্বাদ প্ৰাপ্ত হ'ব পাৰিম, তেনেকুৱা আশীৰ্বাদ আমি যাতে সকলোবিলাকে গ্ৰহণ কৰি লৈ যাব পাৰিম, তেনেকুৱা সকলোকে আমাক আশীৰ্বাদ কৰিবা। প্ৰভু ইয়াত উপস্থিত থকা সকলোকে আপুনি আশীৰ্বাদ কৰক আৰু এই সেৱা প্ৰথমৰ পৰা সেৱালৈকে আপুনি থাকক, যিহে কি খুজিম প্ৰভু মোৰ পূজাৰ বাবে সকলোকে জানে, প্ৰাণকৰ্তা প্ৰভু যীশুখ্ৰীষ্টৰ নামত স্তুতি নিবেদন কৰিলোঁ। আমেন। ধন্যবাদ দিছোঁ প্ৰাৰ্থনা কৰাৰ কাৰণে। তিনি নম্বৰত আছে বিশেষ গীতানৰ সময় সুদক সমিতি দল দুলীয়া নৃত্য স্নিগ্ধা চাংমাৰ দল তেওঁ সময় প্ৰদান কৰিছোঁ। Jesus, I love you. I love you.
Oh,
যিশু আমাদুরী Thank you.
Thank you.
প্রভুর গৌরবর অর্থে আমিও এই গীত গাবো গাইছি। লিখিছে আমার যুধিষ্ঠির বসুমতী ডাঙরিয়া। গীতটিতে কয় যে যীশুত আছে আমার মহাবল, যীশুত আছে আমার শক্তি, আর যদি যীশুত থাকো আমি শত্রু কৌতি কৌতি শত্রু জয় করি। আর আমি সকলে জানো এই গীতটি আমার লগত আপনাদের গাবলে চেষ্টা করি। আমার মহাগ প্রভু
প্রভু শিশু দিশা রাখিলে জয় ভগবান তুমি নিশ্চয়ে Thank you.
আশীর্বাদ করেছে আর যি দান তোলা হল প্রভু যীশু
এই দান যিসকলে দিলে পিতৃ ঈশ্বৰ সকলোকে আপুনি আশীৰ্বাদ কৰিব আৰু যিসকলে দিব নোৱাৰিলে পিতৃ তেওঁলোকক ভৱিষ্যতে যাতে অধিক দান আগবঢ়াব পাৰিব তেনেকৈ আপুনি আশীৰ্বাদ কৰিব। যি যি সন্তানটি পিতৃ দান আগবঢ়াইছে পিতৃ সেই সন্তানটিক আশীৰ্বাদ কৰিব। যি চকুৰ সমস্যা আছে প্ৰভু যিশু সেই সমস্যা আপুনি আশীৰ্বাদ কৰিব যাতে ভৱিষ্যত জীৱনত উঠি অহা জীৱনটোত যাতে সেই চকুৰ সমস্যাবিলাক নোহোৱা হ'ব পিতৃ তেনেকৈ আপুনি আশীৰ্বাদ কৰিব প্ৰভু যিশুৰ নামত আমি। জাননীৰ সময়তে আমাৰ বৰদোৱাৰ পৰা এখন জাননী আছে আৰু মই জাননীটো মই এবাৰ জনাই দিছোঁ। দীঘল বৰ্ডৰ আলোচনাৰ মৰ্মে ছেপ্টেম্বৰ আৰু নৱেম্বৰ মাহৰ প্ৰথম সপ্তাহৰ সোমবাৰ সন্ধিয়া 6 বজাৰ পৰা 8 বজালৈ প্ৰাৰ্থনাৰ সময় ৰখা হৈছে। সহভাগিতা ৰাখিবলৈ দীঘল বৰ্ড 2 নম্বৰ বিত্ত কমিটি 3 নম্বৰ কাৰ্যনিৰ্বাহক কমিটি এইটো এই তিনিটা কমিটিৰ যিমানবিলাক সদস্য সদস্যা আছে আৰু যিটো আমি আমাৰ ষ্টাফ হিচাপে প্ৰাৰ্থনাৰ সময় ৰাখিছোঁ আৰু সেই প্ৰাৰ্থনাৰ সময়ত সকলোকে সহভাগিতা অনুৰোধ ৰাখিবলৈ আমি সময় এটা ৰাখিছোঁ আৰু ছেপ্টেম্বৰ মাহ আৰু নৱেম্বৰ মাহৰ এই দুটা সময়তহে আমি এই প্ৰাৰ্থনাৰ সময়টো ৰাখিছোঁ। গতিকে আমাৰ এই তিনিটা কমিটিৰ সকলো সদস্য সদস্যাসকলক মই অনুৰোধ অৰ্থাৎ সেই প্ৰাৰ্থনাৰ সময়ত যোগদান দিবলৈ মই অনুৰোধ ৰাখিছোঁ আৰু তাৰিখটো হ'ব সোমবাৰ 5 তাৰিখ হ'ব এইটো ছেপ্টেম্বৰ মাহত আৰু সময় হ'ব 6 বজাৰ পৰা 8 বজালৈ। এইখিনিয়ে ধন্যবাদ দিওঁ। লগতে আজি আমাৰ যি উদ্যোগ কমিটিৰ যি সমূহীয়া সভা কাৰ্যসূচীত যোগ কৰা সৰু বৰ আটাইকে আমি উদ্যোগ কমিটিৰ তৰফৰ পৰা মই সভাপতি উদ্যোগে চালাম জনাইছোঁ, নমস্কাৰ জনাইছোঁ। আপোনালোকক ধন্যবাদ দিওঁ যে আপোনালোকে এই সভাত উপস্থিত হৈ উদ্যোগ কমিটিক উৎসাহ উদ্দীপনা দিয়াৰ বাবে ঈশ্বৰে আপোনাক আশীৰ্বাদ কৰক। এসময়তে আমাৰ মাজত চিঠি আছে, মই চিঠিখন পাঠ কৰি দিছোঁ আপোনালোকক। মাননীয় খ্ৰীষ্টীয় উদ্যোগ সমিতিৰ সভাপতি মণ্ডলী পালক মহাশয়, সন্মিলিত তৰফৰ পৰা আন্তৰিক অভিনন্দন তথা খ্ৰীষ্টীয় প্ৰেমৰ নমস্কাৰ গ্ৰহণ কৰিব। বিশেষ জনাবলগীয়া এই যে আমাৰ সন্মিলনীৰ 20-22 বৰ্ষৰ প্ৰাৰ্থনা দিনটো 18 ছেপ্টেম্বৰ 3 তাৰিখ ৰবিবাৰে সন্মিলনীৰ অন্তৰ্গত থকা মণ্ডলীসমূহত উদযাপন কৰিবলৈ দিন ধাৰ্য কৰা হৈছে। সেয়ে উক্ত প্ৰাৰ্থনা দিনটো উদযাপন কৰিবলৈ সন্মিলনী তৰফৰ পৰা কাৰ্যসূচী আৰু প্ৰাৰ্থনাৰ তালিকা প্ৰস্তুত কৰি আপোনালোকলৈ পঠালোঁ। আশা কৰোঁ নিশ্চয় উক্ত প্ৰাৰ্থনা দিনটো উদযাপন কৰি সংৰক্ষিত দানসমূহ সন্মিলনীৰ পৰিচৰ্যাৰ বাবে সন্মিলনীৰ পুঁজিলৈ পঠাই দিব। আপোনালোকে শুনিলে দেখাৰ সভাৰ যিটো প্ৰাৰ্থনাৰ দিন 18 ছেপ্টেম্বৰত পালন কৰিবলৈ সিদ্ধান্ত কৰা হৈছে, সেয়েহে আমাক এখন চিঠি দিছে। আৰু সেইদিনাখন আমাৰ ইয়াতে শিক্ষক থাকিব অনুপ ৰাভা মুছলু পালক, ইয়াতে তেওঁলোকে প্ৰগ্ৰামটো প্ৰস্তুত কৰি দিছে। 1 নম্বৰ সভাপতিৰ আসন গ্ৰহণ, সমিতিৰ সভাপতি নাইবা সম্পাদকৰ দ্বাৰা কাৰ্যসূচী পৰিচালনা কৰা হ'ব। 2 নম্বৰ স্তুতি আৰাধনাৰ সময় সমিতিৰ যুৱক যুৱতীসকলৰ দ্বাৰা। 3 নম্বৰ বিশেষ ধন্যবাদ আৰু আশীৰ্বাদ প্ৰাৰ্থনা মণ্ডলীৰ এগৰাকী চলাওঁতাৰ দ্বাৰা। 4 নম্বৰ আছে বিশেষ বিজ্ঞানৰ সময়, 5 নম্বৰত আছে দান আৰু জাননীৰ সময়,
দানৰ বাবে প্ৰাৰ্থনা মহিলা সমিতিৰ এগৰাকী চলাওঁতা চেনবৰ সমাজৰ দ্বাৰা গীত 143 নম্বৰ 7 নম্বৰ খাচনাৰ্থ পাঠ পাঠ পঢ়াৰ সময় জোকন 15 বদলৰ পৰা 5 বদলৰ 8 নম্বৰ আছে সন্মিলনী প্ৰাৰ্থনাসমূহৰ বিষয়সমূহৰ বাবে প্ৰাৰ্থনা আৰু বাইবেল শিক্ষা আৰু শিক উপদানা 9 নম্বৰ আছে বিদায় আশা কৰোঁ এই কাৰ্যসূচী আমি নিশ্চয় সুন্দৰভাৱে পালন কৰিব পাৰিম আৰু এইখনি আছে আপোনালোকক পাঠ কৰি দিছোঁ মাননীয় পালক সম্পাদক খ্ৰীষ্টীয় উদ্যোগ সমিতি সভাপতি সম্পাদক প্ৰাণীবাৰী বাপ্তিষ্ট মন্দিৰ বিষয় 2022 বাৰ্ষিক যুৱক শিবিৰ অনুষ্ঠিত কৰিবলৈ অনুমতি বিচাৰি আবেদন শ্ৰদ্ধাৰ মহাশয় আমাৰ মুক্তিদাতা জীৱী যীশু যীশুৰ মধুৰ নামত মাতৃকা খ্ৰীষ্টীয় উদ্যোগ সমিতিৰ সন্মিলনীৰ তৰফৰ পৰা আন্তৰিক অভিনন্দন জনালোঁ আশা আৰু বিশ্বাস কৰোঁ নিশ্চয় সকলোকে ঈশ্বৰে কুশলে ৰাখিছে পত্ৰৰ জৰিয়তে বিশেষ জনাওঁ যে বিগত বৰ্ষবোৰৰ দৰে চলিত বৰ্ষটো 7-8 আৰু 9 অক্টোবৰ তাৰিখত সন্মিলনীৰ বাৰ্ষিক যুৱক শিবিৰখন আপোনালোকৰ ৰাণীবাৰী বাপ্তিষ্ট মন্দিৰত অনুষ্ঠিত কৰিবলৈ সিদ্ধান্ত কৰা হৈছে সেয়েহে উক্ত যুৱক শিবিৰখন অনুষ্ঠিত কৰিবলৈ আপোনালোকৰ অনুমতিৰ লগতে সকলো কাৰ্যসূচী কাম বন সহায় সহযোগিতাৰ বাবে কামনা কৰিলোঁ এটি প্ৰভুৰ সেৱা এলবাৰ্ট শৰ্মা সংঘৰ সম্পাদক মাতৃকাৰ খ্ৰীষ্টীয় উদ্যোগ সন্মিলনী আপোনালোকে গম পাইছে আমাৰ যিটো মাতৃকাৰ সভাৰ যিটো যুৱ শিবিৰ আমাৰ এই ৰাণীবাৰী বাপ্তিষ্ট মন্দিৰত হ'ব সেয়েহে যিবিলাকে অনুমতি বিচাৰিছে হয়তো আমাৰ যিবিলাক চলাওঁতা আছে সেইবিলাকে হয়তো এই অনুমতিটো দিব আশা কৰোঁ একমতে আমি সকলোৱে এই যুৱক শিবিৰৰ কাৰণে যুৱক যুৱতীসকলৰ লগতে পিতৃ মাতৃসকলকো অনুৰোধ কৰোঁ যাতে সেই যুৱক শিবিৰৰ কাৰণে আমি সকলোৱে আশা কৰিম আৰু সেই যুৱক শিবিৰত আমি সকলোৱে যোগদান কৰিবৰ কাৰণে যাতে আমি চেষ্টা কৰিম আৰু আজি সন্ধিয়া যিটো হ'বলগীয়া কাৰ্যসূচী আছে মই একমতে সেই কাৰ্যসূচীটো পালন কৰি দিছোঁ সন্ধিয়া সভানেত্ৰী আছে বনলতা বসুমতাৰী আশীৰ্বাদ প্ৰাৰ্থনা অনুপ বসুমতাৰী 3 নম্বৰত আছে গীত গানৰ সময় 4 নম্বৰত আছে দান আৰু জাননীৰ সময় দান সংগ্ৰহ কৰিব গণনীয় মাৰা আৰু যিশুৱেল বসুমতাৰী 5 নম্বৰত আছে গণনা কমিটি ৰিপৰ্ট 6 নম্বৰত আছে বাইবেল শিক্ষা শিক্ষক বলেন ৰাংচা সময় 30 মিনিট কলাপৰ পৰাই শ্ৰীযুত তিমঠি মাৰা সমিতিৰ সভাপতি 8 নম্বৰত আছে বিদায় সেয়েহে হ'বলগীয়া যিটো আমাৰ গধূলি কাৰ্যসূচী সেই কাৰ্যসূচী সকলোকে উপস্থিত থাকিবৰ বাবে অনুৰোধ জনালোঁ বহা শনিবাৰে 27-8-2022 তাৰিখ হ'ব সিদিনাখন আমাৰ উদ্যোগ সমিতিৰ উপবাহৰ কাৰ্যসূচী আছে সেই উপবাহৰ কাৰ্যসূচীত আমাৰ শ্ৰুতি বাৰ্তা আনিব মিখাইল মাৰা আৰু লগতে সেই কাৰ্যসূচীখন পৰিচালনা কৰিব পলাশ ৰাভা সেয়েহে সকলো যুৱক যুৱতীকে অনুৰোধ কৰোঁ অহা শনিবাৰ 27 তাৰিখ সেই দিনাখন উপস্থিত থাকিবৰ বাবে ধন্যবাদ দান তোলা হৈ গ'ল জাননীবিলাক শুনি আছে আৰু এসময়তো আমি অকণমান শুনিম প্ৰথমতে মই ধন্যবাদ দিছোঁ উদ্যোগ সমিতিৰ দলক আজি তেওঁবিলাকে এই সুন্দৰ দিনৰ এই উপাসনাত কাৰ্যসূচী চলাই আছে আৰু যোৱাকালিৰ পৰাই উদ্যোগ সমিতিৰ সভা চলি আছে অতি দুখৰ বিষয় প্ৰথম সন্ধিয়া মাত্ৰ 35 গৰাকী মানুহ আছে
উদ্যোগ কমিটি সভা আমি পিতৃ মাতৃসকল আছো, কিন্তু 35 গৰাকী মাত্ৰ তাতে উপস্থিত আছে। আমি মনত ৰাখিম আমি ঈশ্বৰৰ সন্তান লোকবিলাক হওঁ, বিশ্বাসীবিলাক হওঁ, আমি প্ৰভুৰ নামেৰে কৰা প্ৰগ্ৰামবিলাকত যোগদান কৰাৰ কাৰণে আমি সকলোৱে আগবাঢ়ি আহিম। সেইকাৰণে সকলোকে মই অনুৰোধ কৰিছোঁ, অহা ছেপ্টেম্বৰ মাহৰ 23 তাৰিখে নথন এল বসুমতাৰী ডাঙৰীয়াৰ নেতৃত্বত আমাৰ এই মণ্ডলীতে এটা বাইবেল শিক্ষাৰ ব্যৱস্থা, লগতে বেমাৰীসকলৰ কাৰণে প্ৰাৰ্থনাৰ এটি প্ৰগ্ৰাম ৰখা হৈছে। অহা ছেপ্টেম্বৰ মাহৰ 23 তাৰিখ শুক্ৰবাৰ হ'ব। তেওঁবিলাকৰ প্ৰগ্ৰামতে স্বামী ভাৰ্যা খ্ৰীষ্টীয় জীৱন যাপন আমাৰ কেনেকৈ হোৱা উচিত এইটো বিষয়ে তেওঁবিলাকে ক'ব। পিতৃ মাতৃ আৰু ল'ৰা ছোৱালীৰ সম্পৰ্কৰ সম্পৰ্কে তেওঁবিলাকে শিক্ষা দিব। তৃতীয়তে পিতৃ মাতৃ আৰু বিশ্বাসীসকলে মণ্ডলীৰ লগত আমাৰ কি কেনেকুৱা সম্পৰ্ক আৰু কেনেকুৱা ধৰণে আমি খ্ৰীষ্টীয় জীৱন যাপন কৰিব লাগে এই বিষয়ে তেওঁবিলাকে শিক্ষা দিব। আৰু তেওঁবিলাকে আবেলি সময়ত ৰাখিছে হেলিং প্ৰেয়াৰ, অৰ্থাৎ ৰোগীসকলৰ কাৰণে বিশেষ প্ৰাৰ্থনা কৰিব। আৰু এজন ঈশ্বৰৰ মনোনীত দাস চেন্নাইৰ পৰা তেওঁ আহি আছে আৰু তেওঁৰ যি পৰিচৰ্যা সেইটো ইটানগৰত আছে আৰু বিভিন্ন ঠাইত এই পৰিচৰ্যা আগবঢ়াই আছে। আৰু সেইকাৰণে ৰাতিপুৱা 9 বজাৰ পৰা এই অৰ্থাৎ 10 বজামান হ'ব পাৰে আমাৰ গাঁৱৰ কথাৰ কাৰণে, 10 বজাৰ পৰা 2টা বজালৈকে তেওঁবিলাকে এই 3টা বিষয়ৰ ওপৰত শিক্ষা দিব। আৰু খোৱা বোৱাৰ যিখিনি ব্যৱস্থা তেওঁবিলাকে আয়োজন কৰিব। মাত্ৰ আমাৰ মণ্ডলীয়ে বিশ্বাসীসকলে সহভাগিতা ৰাখিব লাগে আৰু ঈশ্বৰৰ আশীৰ্বাদ আমি গ্ৰহণ কৰিব লাগে। এইটো তেওঁবিলাকে আমাৰ মাজত এই ব্যৱস্থা লৈ আহি আছে, গতিকে আমি যিকণ দৰে আলোচনা কৰিবলৈ দিনটো ঠিক কৰিলোঁ। সেইটো কাৰণে আপোনালোকক সকলোকে আগতীয়াকৈ জনাইছোঁ, যদি ওচৰে পাজৰে কাৰোবাক দুখত থকা লোকসকল আছে, বেমাৰত পৰি থকা লোকসকল আছে, তেওঁবিলাকেও সেইদিনা আহিব পাৰিব আৰু প্ৰাৰ্থনা ল'ব পাৰিব। এইখিনি মই আপোনালোকক জনাইছোঁ। আমাৰ এই উপাসনাৰ মাজত হয়তো কোনোবা ভাই ভনীসকল বেলেগ ঠাইৰ পৰা আহি অন্য ঠাইৰ পৰা আহি বহি থাকিব পাৰে। যদি আছে অকণমান যোগ আছে তাতে অকণমান থিয় হ'লে আমি সুখী হ'ম। যদি আছে কোনোবা আমাৰ মাজত বহি আছেনে কোনোবা ভাই ভনীসকল বেলেগৰ পৰা অহা, আমাৰ এই গাঁৱৰ নহয় বেলেগ গাঁৱৰ পৰা অহা নাই কিজানি, যিমানে আহিছে মই সকলোকে ধন্যবাদ দিছোঁ। মই আমাৰ চৰণতা ডাঙৰীয়াৰ পৰা অকণমান সময় ল'ব বিচাৰিছোঁ আৰু এই সময়টো হৈছে এটি বিশেষ প্ৰাৰ্থনাৰ সময়। আমাৰ মণ্ডলীৰে এটি পৰিয়াল অমৃত মাষ্টৰ ডাঙৰীয়া, তেখেতৰ একমাত্ৰ সন্তান ৰোগত আছে, বেমাৰত আছে। আমি দীকনবৰ আৰু বিশ্বাসীসকলে গৈও প্ৰাৰ্থনা কৰিলোঁ আৰু প্ৰাৰ্থনাৰ সময়ত তাইৰ বিষ বেদনাৰ পৰা সুস্থতা পায় কিন্তু আকৌ বিষ বেদনা হয়। আৰু সেইকাৰণে তেওঁবিলাকে এক্সৰেবিলাক কৰা হ'ল, বহুতো এক্সৰে কৰা হ'ল, মিৰ্জাত লৈ গৈছিলে কিন্তু একো ৰিপৰ্ট ওলোৱা নাছিলে। কিন্তু তেওঁবিলাকে এটাই কথা কৈছিলে, তাইৰ পিকনিকত এটি বস্তু আছিলে, সেই বস্তুটো তাৰ পৰা মানে এৰি গৈছে, খৰি কৰিছে বুলি পেলাই। আৰু যোৱাকালি তেওঁবিলাকে গুৱাহাটী আমাৰ যি ফাদাৰসকলৰ হস্পিটেল আছে তেওঁবিলাকৰ তাতে লৈ গৈছে আৰু তাত ৰিপৰ্ট ওলাইছে যিটো বস্তু যি ঠাইৰ পৰা পৰি গৈছে যিটো ভিতৰত আছে আৰু তাক অপাৰেশ্যন কৰি ওলাব লাগিব। আৰু আজি অপাৰেশ্যন কৰাৰ সময় আহিছে, হয়তো নাজানো এইটো সময়ত অপাৰেশ্যন হৈ থাকিব পাৰে, 10টাৰ পিছত অপাৰেশ্যন কৰাৰ কথা কৈছে। তো সেইকাৰণে আমি সেই
সন্তানৰ কাৰণে প্ৰাৰ্থনা কৰিম। যদি হৈ আছে প্ৰভুৱে নিশ্চয় আশীৰ্বাদ কৰিছে আৰু আমি সহায় বিচাৰিম যেন ভালকৈ হয়, একো প্ৰব্লেম যেন নহয় তাৰ কাৰণে আমি প্ৰাৰ্থনা কৰিম। আৰু লগতে এগৰাকী অখ্ৰীষ্টীয় আমাৰ মাতৃ তেজীমলা ৰাভা সদৰ ধুবুৰীত বৰ্তমানে আছে, কিন্তু মানিকপুৰ গাঁৱৰ হয়। আৰু মই ঠিক যেতিয়া আমাৰ আগমুহূৰ্তত তাইক ফোন কৰিলে সমজুৱা হিচাপে তাইৰ কাৰণে প্ৰাৰ্থনা কৰিবৰ কাৰণে, আৰু লগতে তাৰ আত্মীয় আমাৰ সোণপাহী বাইদেউ তাৰ যোগেদি অনুৰোধ আহিছে আৰু এটি দান পঠাইছে সোণপাহী বাইদেউ, তেওঁবিলাকৰ বৌ হয় তেজীমলা ৰাভা, গতিকে তাৰ কাৰণে প্ৰাৰ্থনা আৰু অনুৰোধ ৰাখিছে। তেওঁৰ ডিঙিৰ সমস্যা আছিলে থাইৰয়ড, কিন্তু বৰ্তমানে ডিঙিটো বহুখিনি আৰোগ্য হোৱা বুলি জনাইছে, কিন্তু এতিয়া কঁকালৰ পৰা ভৰিলৈকে বিষ আছে আৰু সেইকাৰণে তাইৰ কাৰণে প্ৰাৰ্থনা অনুৰোধ ৰাখিছে। সেইকাৰণে মই চলন্তা মহোদয়ক অকণমান সময় বিচাৰিছিলোঁ। গতিকে আমি একেলগে ভদ্ৰাকাংক্ষী তাইৰ সুন্দৰ তেজেন অপাৰেশ্যনটো হৈ যায় আৰু লগতে তেজীমলা ৰাভা তাইক যেন প্ৰভুৱে সেই বিষ বেদনৰ পৰা সম্পূৰ্ণকৈ আৰোগ্য দিয়ে আমি তাৰ কাৰণে প্ৰাৰ্থনা কৰিম। আৰু যি দান দিছে প্ৰভুৱে নিশ্চয় গ্ৰহণ কৰিছে। আমি সকলোৱে থিয় হ'ম আৰু একেলগে আমি ভালকৈ হৈ যাওঁ আৰু তাইৰ ওপৰত ঈশ্বৰৰ আশীৰ্বাদ হওক। আৰু লগতে তেজীমলাৰ কাৰণে আমি প্ৰাৰ্থনা কৰিম, যদিও তেওঁ বহুত দূৰত আছে, ধুবুৰীত আছে, গতিকে তাইৰ ওপৰত প্ৰভুৰ আশীৰ্বাদ আমি বিচাৰিম। গতিকে একেলগে আমি প্ৰাৰ্থনা কৰিম। অতি মৰমীয়াল স্বৰ্গ থকা পবিত্ৰ পবিত্ৰ আমি আপোনাক ধন্যবাদ দিওঁ প্ৰভু কৃষ্ণ, কাৰণ আপুনি আমাৰ ঈশ্বৰ, আমাৰ সৰ্ব সন্মান জনা হয় প্ৰভু। প্ৰাৰ্থনা কৰিছোঁ এই সময়ত বিশেষকৈ ভদ্ৰাকাংক্ষীৰ কাৰণে প্ৰভু, এই সন্তান ভদ্ৰাকাংক্ষীৰ শৰীৰত যি বিষ বেদনাবিলাক আছিল প্ৰভু, যিমান কষ্টবিলাক আছিল প্ৰভু যিহেতু আপুনি লৈছা, আৰু আজি প্ৰভু যি হস্পিটেলত প্ৰভু তেওঁবিলাকে ছেণ্ট জন হস্পিটেল, সেই ছেণ্ট জন হস্পিটেলত আজি তাইৰ কাৰণে প্ৰভু আজি অপাৰেশ্যন প্ৰভু ব্যৱস্থা হৈ আছে। গতিকে প্ৰভু যিশুক মই প্ৰাৰ্থনা কৰোঁ তাইৰ অপাৰেশ্যন যেন সুন্দৰকৈ হয় আৰু একো যেন অসুবিধা নাথাকে, যে ডক্টৰসকলক প্ৰভু চিল জ্ঞানেৰে পৰিপূৰ্ণ কৰা আৰু তাইক প্ৰভু সুন্দৰ অপাৰেশ্যন হ'বলৈ দিয়া প্ৰভু যিশুক আমি প্ৰাৰ্থনা কৰিছোঁ। প্ৰাৰ্থনা কৰোঁ প্ৰভু সদৰ ধুবুৰী থকা আপোনাৰ সৃষ্টিৰ এগৰাকী সন্তান তেজীমলাৰ ভাৰ কাৰণে, তেজীমলাক প্ৰভু আমি আপোনাৰ ওচৰত আমি মণ্ডলী হিচাপে বিশ্বাসী হিচাপে আমি লৈ আহিছোঁ প্ৰভু, তাইৰ ওপৰত আপোনাৰ আশীৰ্বাদ থাকিবলৈ দিওঁ প্ৰভু। তাইৰ যিমান বিষ বেদনাবিলাক আছে প্ৰভু কঁকালৰ পৰা ভৰিলৈকে সকলোবিলাক আপুনি দূৰ কৰক। বৰ্তমানে আপুনি ডিঙিৰ যি সমস্যা থাইৰয়ড আছিলে প্ৰভু আপুনি সুস্থতালৈ আনি আছা আৰু সম্পূৰ্ণ সুস্থ কৰিব আমি আপোনাৰ বাট চাইছোঁ। আমি এতিয়া প্ৰভু তাইক আপোনাৰ ওচৰত নামি আনিছোঁ প্ৰভু যিশু, আপুনি তাইৰ জীৱনত আচৰিত ৰূপে কাম কৰক প্ৰভু, আপোনাৰ মহিমা তাইৰ জীৱনৰ যোগেদি প্ৰকাশ কৰি দেখুৱাই দিয়ক, যাতে আপুনি সত্য ঈশ্বৰ তাক যেন জানিব পাৰে তেনে সহায় বিচাৰিছোঁ। দয়ালু প্ৰভু যিশু আপোনাৰ নাম প্ৰভু ধন্য হওক, আমাৰ প্ৰাৰ্থনা শুনিছা গ্ৰহণ কৰিছা, ভদ্ৰাকাংক্ষী আপোনাৰ হাতত ৰাখিছোঁ প্ৰভু, আপোনাৰ হাতে ধৰি ৰাখিব, লগতে তেজীমলা ৰাভাকো আপোনাৰ ওচৰত আনিব, যিবিলাকৰ সকলো সমস্যা আপুনি দূৰ কৰিব পৰিয়ালত আপুনি আশীৰ্বাদ কৰিব। এই সকলো প্ৰাৰ্থনা আমাৰ মহান প্ৰাণকৰ্তা প্ৰভু যীশুৰ নামতে অৰ্পণ কৰিব, আমেন আমেন। আটাই বহিব। বাইবেল লিখা শ্ৰীযুত গোলেন ৰাজা, সময় 30 মিনিট, যলৈ মই প্ৰদান কৰিছোঁ।
আজিৰ প্ৰমুখে আৰু আমাৰ মণ্ডলীৰ কৰ্মকৰ্তাসকল আৰু খ্ৰীষ্টীয় যুৱ কমিটিৰ যুৱক যুৱতীসকল আৰু আমাৰ মণ্ডলীত থকা পিতৃ মাতৃসকল লগতে সৰু সৰু ল'ৰা ছোৱালীসকল এই সকলোকে মই প্ৰভু যীশুৰ নামত সৱলি আগবঢ়াইছোঁ। নমস্কাৰ। আমি শাস্ত্ৰপাত পঢ়াৰ আৰু শাস্ত্ৰপাত পঢ়িম দ্বিতীয় তিমুঠীয় দুই অধ্যায় বাইছ পদ। কিন্তু তুমি যৌৱন কালত অভিলাষৰ পৰা ওলোৱা আৰু ধাৰ্মিকতা বিশ্বাস প্ৰেম আৰু শুদ্ধ মনেৰে প্ৰভুলৈ প্ৰাৰ্থনা কৰাবিলাকে সৈতে এই সকলোবোৰক খেদি যোৱা। এইমাত্ৰ দ্বিতীয় তিমুঠীয় দুই অধ্যায় বাইছ পদ। আমি ঈশ্বৰৰ ওচৰত সকলোৱে মৰ্দ হওঁ। আমি সত্যিকৈ প্ৰাৰ্থনা কৰিম। আমাৰ সৃষ্টিকৰ্তা ঈশ্বৰ প্ৰভু, ধন্য হওঁ আপোনাৰ নাম প্ৰভু। যোৱাকালি সন্ধিয়াৰ পৰা এই দুপৰীয়া সময়লৈকে প্ৰভু, যি আমি আপোনাৰ বিশ্বাসী সন্তান সম্পত্তিৰ সৈতে প্ৰভু, যি আপোনাৰ গৌৰৱৰ উঠে যি প্ৰকাৰলৈ কাৰ্য এতিয়া বৰ্তমান পৰিচালনা কৰি আছে প্ৰভু, এই কাৰ্য কৰি যাওঁতে আমাৰ অনেক ভুল ভ্ৰান্তি হৈ যাব পাৰে, সেয়েহে প্ৰভু আপোনাৰ ওচৰত ক্ষমা বিচাৰিছোঁ। আপুনি আমাক ক্ষমা কৰি দিয়া আৰু প্ৰভু ইমান যাচনা কৰিছোঁ আপোনাৰ বাক্য ক'বলৈ প্ৰভু, আপুনি কি সময়ত মোক থিয় কৰালে প্ৰভু, যেনেকৈ যীশুয়ে ভাগৱতী কৈছিলে প্ৰভু মই তাৰ কথা, কিন্তু যীশুয়ে ভাগৱতী কৈছিলে প্ৰভু আপোনাৰ আগত গোটেই কথা ঠিক তেনেকৈ হৈছে প্ৰভু, এই বাক্য ক'বলৈ মই কেনেকৈ ক'ম প্ৰভু, আপুনি মোৰ উত্তৰ থাকি সহায় কৰা প্ৰভু, আপোনাৰ ওচৰত সহায় বিচাৰিছোঁ প্ৰভু। যদি কিবা ভুল ভ্ৰান্তি হয় তেতিয়াহ'লে আপুনি আমাক ক্ষমা কৰি দিব আৰু আপোনাৰ ওচৰত সহায় ল'বা। এই ক্ষুদ্ৰ জীৱিলাম প্ৰভু আপুনি শুনা আৰু গ্ৰহণ কৰা প্ৰভু, এতিয়া কি কৈছে এই ছুটিনীবিলাক আপোনাৰ প্ৰাণ কৰোতা প্ৰভু যীশুখ্ৰীষ্টৰ নামত মই অৰ্পণ কৰি লোৱা। আমি আমি যোৱাকালি অধ্যায়ৰ পৰা তুমি যৌৱন কালৰ মূল বিষয়টো আছে তুমি যৌৱন কালৰ তোমাৰ সৃষ্টিকৰ্তাক কৰা। এই বিষয়টো যোৱাকালিৰ পৰাই এতিয়াও আৰু গধূলিও থাকিব আৰু এই বিষয়টো আমি আলোচনা কৰি আছোঁ। আৰু এই বিষয়টোত মই কৈছোঁ যে এই বিষয়টোত অলপ আমাৰ পিতৃ মাতৃ অভিভাৱকৰ ওপৰত অলপ প্ৰভাৱ পৰিব, অলপ হেঁচা পৰিব, কাৰণ যুৱক যুৱতী এই বস্তুটো ক'ৰ পৰা আহিছে, আমাৰ পিতৃ মাতৃ এইবিলাকৰ পৰাহে ওলাইছে আৰু এই বস্তুটো বজাৰত পোৱা পাতত পোৱা নহয়, গতিকে আমি এই বিষয়ে আমি আলোচনা কৰি আছোঁ। আমি এই বিষয়টোক আমি চাৰিটা ভাগত ভাগ কৰিব পাৰোঁ। এটা হ'ল শিশুকাল আৰু এটা হ'ল ল'ৰাৰ কাল আৰু এটা হ'ল ডেকাৰ কাল, এটা হ'ল বৃদ্ধকাল। যেতিয়া আমি যৌৱনকালত ভৰি দিয়াৰ লগে লগে আমাৰ যুৱকৰ মন এনেকুৱা হৈ আহে যে অজানিতে গৰ্ব অহংকাৰ কৰিব নোৱাৰা কাম, সেই সকলো কামবিলাক আমি কৰিবৰ কাৰণে এটা মনলৈ কবিতা শক্তি এটা আহে আৰু আমাৰ শৰীৰত থকা বল বিক্ৰম বুদ্ধিৰে আমাৰ কৰিব নোৱাৰা কাম দহজনৰ কাম আমি এজনেই মানে কৰিব পৰা এটা ক্ষমতা আমাৰ যৌৱন অৱস্থাত তেনেকুৱা মানে আহে। কিন্তু সেই সময়তে আমি যুৱকবিলাকে আমি ভাবোঁ যে আমাৰ কৰিব নোৱাৰা কাম একোৱেই নাই আৰু আমি গোটেইখিনিকে কৰিব পাৰোঁ তেনেকুৱা, আৰু আমি কাকো আমি ভয় নকৰোঁ এনেকুৱা মানে অৱস্থা, এনেকুৱা মানে মনোভাৱ আমাৰ যুৱক হৈ থকা সময়ত এনেকুৱা মানে শক্তি এটা আহে। কিন্তু আমাৰ এজন নেদেখা বা সৃষ্টিকৰ্তা যে আমাৰ একদম ওপৰৱলা আছে বা ওপৰত আছে, সেইজনৰ কাৰণে আমি কেতিয়াও তেওঁলৈ আমি দৃষ্টি নকৰোঁ, সেই কথাটো আমি কেতিয়াও মানে আমাৰ মনলৈ নাহে। তেখেতক আমি তেখেতৰ লগত যে আমি চলি থাকোঁ আৰু তেখেতে যে আমাক চলাই থাকে সেই কথাটো আমি কেতিয়াও মানে চিন্তা নকৰোঁ। আমি যেতিয়া আমাৰ হেৰিবিলাক
যৌবন হৈ থকা অৱস্থা যেতিয়া প্ৰভু যীশু খ্ৰীষ্টই আমাৰ নিচিনাই পৃথিৱীত আছিলে আৰু সেই পৃথিৱীত থকা সময়ত প্ৰভু যীশুৰ শৰীৰত বা হৃদয়ত কেতিয়াও মানে চৈতানৰ শক্তি তেওঁ হৃদয়ত মানে স্পৰ্শ কৰিব নোৱাৰিছিলে ঠিক তেনেকৈ আমাৰ যুৱক যুৱতীবিলাকৰ মানে হৃদয়ত মানে তেনেকুৱা স্পৰ্শ কৰিব নোৱাৰা শক্তি আমাক লাগে আৰু সেই লাগিলে আমি তেতিয়াহ'লে কি হ'ব লাগিব আমি সদায় মানে ঈশ্বৰৰ ওচৰত আমি আৰাধনা কৰিব লাগিব আৰু ঈশ্বৰৰ ওচৰত আমি চাপিব লাগিব আৰু আমাৰ সেইকাৰণে আমাৰ কৈছে কি ঈশ্বৰৰ প্ৰকৃত সেৱক দায়ুদায় কৈছে কি যে যুৱক যুৱতীসকলে কেনেকৈ মানে ঈশ্বৰৰ ওচৰত বা ঈশ্বৰৰ তেওঁলোকৰ ওপৰত কেনেকৈ শুদ্ধ কৰিব লাগে কি কৰিব লাগে সেইটো দায়ুদে কৈছিলে দায়ুদে কৈছে যে ঈশ্বৰৰ মনোনীত কৰা বাক্য আৰু ঈশ্বৰৰ বাক্যৰে মনোযোগ দিব লাগিব আৰু তাৰ যোগেদি মানে আমাৰ যুৱক যুৱতীসকলে ঈশ্বৰৰ ওচৰলৈ যোৱা পথটো সিদ্ধ কৰিব পাৰিব আমি যদি গীতমালা এক উদ্ধাৰৰ পৰা ডেৰশলৈকে আছে অনুমান সেই উদ্ধাৰটো যদি এক পদৰ পৰা ডেৰশলৈকে যদি আমি ধ্যান কৰোঁ তেতিয়াহ'লে আমাৰ যুৱক যুৱতীসকলৰ কাৰণে আমি তাত সম্পূৰ্ণ মানে আমাৰ পথ চলি যাবৰ কাৰণে আমি সম্পূৰ্ণ মানে পাম আৰু এই যুগত যিজন আমাৰ চলমন ৰজা আৰু সেই চলমন ৰজাও কৈছে কি যে যুৱক যুৱতীসকলৰ যিটো যৌৱন সেই যৌৱনটো হৈছে কি আমাৰ এটা আশীৰ্বাদ আৰু এটা বিশেষ দান বুলি কৈছে যিটো আমাৰ যুৱক যুৱতীসকলৰ যিটো যিটো যৌৱনৰ কালৰ সময় সেইটো হৈছে এটা আশীৰ্বাদ আৰু এটা ঈশ্বৰৰ এটা দান বুলি কৈছে বিশেষ দান বুলি কৈছে আৰু চলমনে কৈছে কি ৰূপৰ সোম নিচিগতেই মানে যৌৱন কালতেই মানে প্ৰভু ঈশ্বৰক মানে আমি সোঁৱৰণ কৰিব লাগে যেতিয়া এই যৌৱন কালটো যেতিয়া ছিঙি যাব তেতিয়াহ'লে সেই সময়ত আমি কেতিয়া মানে ঈশ্বৰক আমি সোঁৱৰণ কৰিম তেতিয়া সেই সময়ত আমি বৃদ্ধ হৈ থাকিম বৃদ্ধ হৈ থকা অৱস্থাত আমি কেতিয়াও মানে ঈশ্বৰক আমি সোঁৱৰণ কৰিব নোৱাৰিম সেইকাৰণে কৈছে কি আমাৰ যিটো ধূলি আগৰ যিটো ধূলি আৰু সেই ধূলিটো আগৰ মাটিত লীন হৈ নাযাওঁতে আৰু আমাৰ আত্মাশ্বৰীয় আত্মাটো ঈশ্বৰৰ লগত লগ হৈ নাযাওঁতে এই জীয়াই থকাৰ সময়ত যৌৱন কালৰ সময়তে মানে আমি সৃষ্টিকৰ্তা ঈশ্বৰক আমি সোঁৱৰণ কৰিব লাগে আৰু এই যৌৱন কালৰ সময়টো হৈছে ঈশ্বৰৰ পৰিচৰ্যাৰ সময় আৰু যৌৱনৰ কালটোকে চৈতানেও মানে পিছে পিছে খেদা মাৰি থাকে আৰু সেই যৌৱন কালটো চৈতানে সদায় মানে কাঢ়ি নিবৰ কাৰণে চেষ্টা কৰি থাকে আমি যিটো চাৰিটা আমি ইয়াতে পালোঁ চাৰিটা ভাগ এই চাৰিটা ভাগৰ ভিতৰত শিশু ল'ৰা ডেকা বৃদ্ধ এই চাৰিটা কালৰ ভিতৰত যদি আমাৰ আৰম্ভণৰে পৰা বৃদ্ধলৈকে যদি আমাৰ খ্ৰীষ্টৰ যদি অলপমানো যদি আমাৰ সহযোগ নাই তেতিয়াহ'লে সেই পৰিয়ালটো খ্ৰীষ্টৰ লগত অহাটো তেনেকুৱা অলপ খ্ৰীষ্টৰ কথাটো বুজি নাপায় আমাৰ হয়তো আমাৰ এই বিশ্বাসী মণ্ডলীৰ অন্তৰ্গত হয়তো তেনেকুৱা খ্ৰীষ্টান পৌৰহত জন্ম পৰিয়ালৰ থাকিবও পাৰে খ্ৰীষ্টৰ লগত অলপো মানে সম্বৃত্ত নোহোৱা পৰিয়াল থাকিব পাৰে তেনেকুৱা সেই পৰিয়ালটো যদি তেনেকৈ আছে তেতিয়াহ'লে মন ঘূৰাই প্ৰভু যীশুৰ সৃষ্টিকৰ্তাক সোঁৱৰণ কৰিলে তেতিয়াহ'লে ঈশ্বৰে তাক গ্ৰহণ কৰিব আমি লোকেলিখা শুভবাৰ্তাত আমি মই যোৱাকালি কৈছোঁ 23:28 পদত প্ৰভু যীশুৱে ক্ৰুচৰ ওপৰৰ পৰা মাতৃসকলক কৈছিল যে মোৰ নিমিত্তে নাকান্দিবা তোমালোকে নিজ নিজ ল'ৰাবিলাকৰ কাৰণে কান্দিবা এই কথাটো যীশুখ্ৰীষ্টই ক্ৰুচৰ ওপৰৰ পৰা কৈছিলে আৰু সেই কথাটোৰ এটা উদাহৰণ আমি ইতিমধ্যে 22:6 পদত আমি পাওঁ তাত মানে এনেকুৱা লিখা আছে ইতিমধ্যে 22:6 পদ
লড়াটা চলিব লগিয়া পথ অনুসারে শিক্ষা দিয়া তাতে সি বুঢ়া হলেও তার নিরিব ভিতরতে বাইশ এটা চৈব। ইয়াত এটা উদাহরণ এটা আছে, মই উদাহরণটো কৈ দিছোঁ। এজন মাতৃ আছিলে আৰু সেই মাতৃজনৰ এটা ল'ৰা আছিল। সেই ল'ৰাটো অলপ ডাঙৰ হৈছে আৰু সি মানে সৰুতে আলু চোৰ কৰিলে আৰু সেই আলু চোৰ কৰি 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 মানে বিশ্ব পৰ্যায়ত মানে সি এটা প্ৰখ্যাত চোৰ হ'ব। আৰু সেই চোৰ কৰা দেখা স্বত্বেও মানে মাকে তাক কোনো এটা মানে পকা মাথা দিয়া নাই, সি মানে মৰমতে সি মানে ৰাখি আছে। আৰু ল'ৰাটো মানে গৈ গৈ মানে বহুত ডাঙৰ চোৰ হওক মানে একদম মানে খিয়াত বা প্ৰখ্যাত মানে জোনাজাত গৈ গৈ তেতিয়া গৈ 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 মানে কি হওক এতিয়া মানে ল'ৰাজনক ফাঁচীৰ মানে অৰ্ডাৰ আহিল। আৰু সেই ফাঁচীৰ মানে অৰ্ডাৰ হোৱাৰ লগে লগে মানে ডিঙিত মানে এই চৰকাৰে যিটো ফাঁচী হয় সেই ফাঁচীটোৰ মানে ডিঙিত মানে জৰীডাল মানে দিছে। ফাঁচী দিয়াৰ আগতে তাক সুধিলে কিবা ক'বলগীয়া আছে নেকি? তেতিয়া ল'ৰাজনে ক'লে যে মই ইয়াৰ আগতে মোৰ মাক এটা মই চুমা দিব লাগিব, মই সেই চুমাটো মই দিম। তেতিয়া মানে এৰি দিলে আৰু এৰি দিয়াৰ পাছত মাকক চুমা দিলে আৰু চুমা দিয়াৰ লগে লগে মানে ওচৰৰ এটা একদম মানে নাক একদমেই কামৰাণ একদম মানে ছিঙি দিলে। আৰু ছিঙি দি ল'ৰাটোৱে ক'লে যে মাকক বুলি মা যে মই সৰুৰ পৰা এই কাম কৰি আছোঁ, তুমি ডাঙৰ হোৱালৈকে মোক জানা বুজা হোৱা স্বত্বেও তুমি মোক কিয় এই কথাটো একবাৰো মানে পোহৰাই দিয়া নাই, কিয় মোক মানে বাধা দিয়া নাই? আজি যদি আপুনি মোক বাধা দিলেহে এই অৱস্থা মোৰ নহ'লে আৰু মই এই চোৰ নকৰিলোঁ হয়। আজি মই এই দুখত কৰিব লগা হ'ল আৰু মানে তাক কাচি দিলে আৰু মাকে মানে কান্দিব ধৰিলে হয়। সেই ল'ৰাজনে ল'ৰাজনৰ মাকৰ মৰমক আজি মানে চিঞৰ কৰিব লগা হ'ল। চিঞৰ মানে হৈছে এটা মৰকৰ নিচিনা গা আৰু সেই চিঞৰক মানে ল'ৰাজন কৰিব লগা হ'ল। তেনেকৈ আমি ইয়াৰ পৰা আমি জানিব পাৰোঁ যে আমাৰ মাক বাপেকে বা পিতৃ মাতৃ হ'লেও অধিক মৰমত ৰাখিলেও মানে ল'ৰা ছোৱালী ভাল নহয়, এই কথাটো খাটা। আমি যিটো বস্তু ল'ৰাই যিটো কৰে সেইটো যদি আমি একাক্ষৰ যদি নকওঁ, ছোৱালী যিটো কৰে তাক যদি আমি একাক্ষৰ নকওঁ, আৰু যদি ল'ৰা ছোৱালী বা পিতৃ মাতৃৰ ল'ৰাৰ লগত বা ছোৱালীৰ লগত যদি কোনো এটাও যদি এটা সম্পৰ্ক নাই, কথা বতৰা নকয়, তেতিয়াহ'লে সেই ল'ৰা ছোৱালী কেতিয়াও মানে পথত আহিব নোৱাৰে আৰু সেইটো মানে চিঞৰ কৰা যিটো মানে যোগ্য সন্তান হয়, সেই কথাটো আমি জানো। আমি সেইকাৰণে এই কথাটো মই কৈছোঁ যে যোৱাকালি কৈছোঁ যে এই বিষয়টো পিতৃ মাতৃৰ ওপৰত অলপ প্ৰভাৱ পৰিব, তাৰ মানে হেঁচা পৰিব। কিয় যুৱক যুৱতী মানে ইয়াতে যুৱক যুৱতী বুলি আছে, ইয়াত ল'ৰা বা ছোৱালী নাই, কিন্তু সেই যুৱক যুৱতীৰ কথাটো মানে ল'ৰা ছোৱালীক সেই বুজায়। আৰু সেই কথাটো মই কোৱা কথা নহয়, যীশুখ্ৰীষ্টই মানে ক্ৰুছডালৰ ওপৰৰ পৰাই মানে কৈ দিছে যে তোমালোকে মোৰ নিমিত্তে নাকান্দিবা, নিজ নিজ সন্তানবিলাক মোৰ কান্দা। এই কথাটো আমি সকলোৱে জানো। আমি সেইটো মতে তেইছো দেহাই চৌধবধত আমি পাওঁ যে তুমি তাক চিকুনিৰে কোবা আৰু তাৰ আত্মা চিয়নৰ পৰা ৰক্ষা কৰিবা। হিতোপদে তেইছ উঠাই ছয়পদ ইও তেনেকুৱাই কথা যে জাকুব বা এটা উদাহৰণে হয় ইও যে জাকুব আৰু লেয়াৰ মাত্ৰ একমাত্ৰ এটা ল'ৰা আছিলে আৰু সেই ল'ৰাটোক আমাৰ এতিয়া পিতৃ মাতৃবিলাকে যেতিয়া মানে সৰু ল'ৰা হয় না, সেই সৰু ল'ৰাবিলাকক আমি প্ৰায় দেখোঁ শুনা পাওঁ, আমি প্ৰায় মানে সকলোৱে কয় যে বাবু বুলি মাতে দুজনীজৰ চানা চানা ল'ৰাবিলাকো। আৰু সেই মৰমতে মানে বাবু বুলি মাতিছিলে। আৰু সেই বাবু যেতিয়া মানে ডাঙৰ হ'ল, ডাঙৰ হৈ মানে সি কলেজ পালেগৈ, কলেজ পাওঁতে মানে তাক এখন বাইক খুজিলে আৰু সেই এখন বাইক দিলে আৰু সেই বাইকটো পোৱাৰ লগে লগে মানে সেই বাবু নামৰ ল'ৰাটোৱে কি কৰিব ধৰিলে, আজি অলপ কালি অলপ আহোঁতে আহোঁতে ৰাতি মানে বাৰটা এটা মানে এনেকুৱা মানে সময় মানে দিনক দিনে মানে ঘৰক সোমাবলৈ ধৰিলে। এতিয়া তথাপিও সেই মা আৰু বাপেকে সেই ল'ৰাটোক গোটেই এক আকৌ পোৱা নাছিলে ঠিক না? তাৰপাছতে সেই ল'ৰাটোৱে কি হ'ব, এদিন বেমাৰ হওক আৰু সেই বেমাৰটো হোৱাৰ লগে লগে তাই মানে বাপেকে মাপেক বা পিতৃ মাতৃসকলে চিকিৎসাৰ কাৰণে
কোনো এটা কর্ম করা হোক, তেতিয়া ডাক্তরে মানে বহুত পরীক্ষা নিরীক্ষা করে ধরা পালে যে ল'ৰাজনৰ এই এই বেমাৰ কি এই বেমাৰটো হওক, এই বেমাৰটো হোৱাৰ পিছতে মানে ল'ৰাজন মৃত্যুমুখত পৰিল, আৰু মৃত্যুমুখত পৰাৰ লগে লগে সেই ল'ৰাজন মানে চিঅলত মানে যাব লগা হওক। আৰু ঠিক সেইদৰে এইটো তেনেকুৱাই কথা, আমাৰ পিতৃ মাতৃসকলে যদি আমি ল'ৰা বা ছোৱালীক যদি আমি মৰম বুজি উঠি কৰিলে তেতিয়াও মানে পতনৰ লাইনত গতি কৰে, আৰু সেই পতনৰ লাইনত গতি নকৰিবৰ কাৰণে বা ঈশ্বৰৰ বাক্যক জানিবৰ কাৰণে হ'লে আমাৰ পিতৃ মাতৃসকলে আমাৰ ল'ৰা ছোৱালীক অলপ শাসনৰ নিয়ন্ত্ৰণত ৰাখিব লাগিব, আৰু আমি সদায় মানে ল'ৰা ছোৱালী একেলগে মানে কথা বতৰা কৰিব লাগে, আৰু ল'ৰাই কি কৰিছে, ছোৱালী কি কৰিছে, কিমান সময়ত আহে, ক'ত ঘূৰি কৰিছে, সেইটো মানে অলপ সোধ-পোছ কৰাটো আমাৰ পিতৃ মাতৃসকলৰ একদম মানে নিতান্ত প্ৰয়োজন, আৰু সেইটোহে মানে আচল সুখী পৰিয়াল হয়। ঠিক তেনেকৈ আমাৰ আজি এই পৰিয়ালবিলাকৰ কাৰণে তেনেকুৱা হয় নহয় সেইটো মই নাজানো, আমাৰ ল'ৰা ছোৱালীবিলাকৰ কাৰণে সেইটো মানে খুব প্ৰয়োজন হয়। গতিকে আমাৰ যিটো যৌৱনৰ যিটো আমাৰ উদ্যোগ কমিটিয়ে ৰাখিছে এই বিষয়টো বিৰাট বহুত ভাল বিষয় হয়, আৰু এই বিষয়টো যেতিয়া যৌৱন কালটোকে যৌৱন কালটোকে বিচাৰিছে যৌৱন কালটোকে কৈছে কি ৰূপৰ সোণ বুলি কৈছে, আৰু এই যৌৱন কালটো যেতিয়া নষ্ট হৈ যাব তেতিয়াহ'লে আমি বৃদ্ধ হওঁ, আৰু বৃদ্ধ হৈ থকা অৱস্থাত আমি প্ৰভু যীশু বা ঈশ্বৰক আমি কেতিয়া আমি বা আমাৰ সৃষ্টিকৰ্তা কেতিয়া আমি সোঁৱৰণ কৰিম এইটো অলপ টান হৈ পৰে কৰাটো, কাৰণ যেতিয়া বৃদ্ধ হ'ব বা বয়স হ'ব তেতিয়া নানা ৰকমৰ পৰিয়ালৰ সমস্যা, শৰীৰৰ সমস্যা, নানা ৰকমৰ কিবা কিবি সমস্যাবিলাক আহিব। আজি যাম বুলি ভাবোঁ অলপ ভেলা লাগে, অহা সপ্তাহ যাম বুলি কওঁ অলপ ভেলা লাগে, এইবিলাক মানে কিছুমান নমুনাবিলাক আমাৰ আগত দেখুৱাই থাকিব। সেইকাৰণে আমি পৰাপক্ষ শিশুৰ পৰা মানে সেই বৃদ্ধালৈকে এতিয়া চলি থকা সময়লৈকে যিসকল মানে আগৰবিলাক যিয়ে নহওক এতিয়া যিবিলাক মানে আমি আছোঁ সেইবিলাক মানে আমি যৌৱন কালৰ পৰাই মানে আমি সৃষ্টিকৰ্তা সোঁৱৰণ কৰাটো আমাৰ নিতান্ত প্ৰয়োজন হয়, আৰু এইটো যেতিয়া মানে যৌৱন কালৰ ৰূপৰ শুনা ৰূপৰ কোন মুহূৰ্ত কোন কোন নিশিকা আছিলে নিশিকোতে ৰূপৰ বিপাধাৰ আৰু নাদত থকা কল নাভাঙোতে বুলি কৈছে আমাৰ সেই যৌৱন কালটো দীপাধাৰৰ লগত তুলনা কৰিছে, আৰু নাদত থকা জ্বলি থকা চাকি নাদত থকা কল সেই চক্ৰৰ লগত তুলনা কৰিছে, আৰু সেই কলটো নাভাবোঁতে এই যৌৱনৰ কালৰ সময়তে আমি সৃষ্টিকৰ্তা আমাৰ যুৱক যুৱতীসকলে গৌৰৱ কৰিব লাগে। গতিকে মই আমাৰ খ্ৰীষ্টীয় উদ্যোগ কমিটিসকলক উঠি অহা যুৱক যুৱতীসকলক আমি অনুৰোধ কৰোঁ যে যৌৱন কালতে ইয়াৰ পৰাই বা আজিৰ পৰাই আমি নিজৰ নিজৰ প্ৰত্যেকেই নিজৰ হৃদয়ত আমি মন বান্ধি লওঁ হওক, আৰু সেই যৌৱন কালতে আমি প্ৰভু যীশু বা সৃষ্টিকৰ্তা আমি গৌৰৱ কৰিব লাগে। আৰু ইয়াতে কৈছে কি যে অভিলাষৰ পৰা ওলোৱা যে অভিলাষটো যেতিয়া থাকিব এই অভিলাষটো খুব বেয়া বস্তু হয়, আৰু এই অভিলাষটো অকল যুৱক যুৱতীৰে নহয় আমাৰ বিয়াৰ পৰা পিতৃ মাতৃসকলৰ লগতো এই অভিলাষটো থাকে, আৰু এই অভিলাষটো যেতিয়া থাকিব আৰু এই যুৱকে হওক আমাৰ পিতৃ মাতৃসকলে হওক আৰু এই অপক্ৰিয়া এই অপক্ৰিয়া কামবিলাক সদায় মানে চলি থাকিব, ল'ৰাৰ যোগেও ছোৱালীৰ যোগেও এই ঘৰক সোমাব, আৰু পিতৃ মাতৃসকলেও যদি আছে তেনেকুৱা স্বভাৱত বা তেনেকুৱা নিয়মত যদি চলি থাকে তেতিয়াহ'লে সেই পৰিয়ালত সদায় মানে হাই কাজিয়াটো লাগি থাকিব। গতিকে এই অভিলাষটোৰ পৰাও আমি ওলাব লাগে, এই অভিলাষটো একদম মানে বেয়া বস্তু, এই অভিলাষটো ভাল নহয়, ইও এটা
শৈতানৰ নিচিনাই বস্তু, এই শৈতানৰ লগত অলপ লোক আছে। গতিকে এই অভিলাষটো আমি দূৰ কৰি এই অভিলাষৰ পৰা আমি ওলাই গৈ আমি সদায় যেন ধাৰ্মিকতা, প্ৰেম, ঐক্য আৰু এই প্ৰাৰ্থনা যাতে আমি সদায় আমি লাগি থাকিব পাৰোঁ, তাৰ কাৰণে মই আমাৰ যুৱক যুৱতী লগতে আমাৰ বিয়াঘৰ বা আমাৰ অভিভাৱক বা পিতৃ মাতৃ সকলোকো মই অনুৰোধ কৰোঁ, এই অভিলাষ একদম ভাল নহয়, অভিলাষৰ পৰা আমি ওলাব লাগে। অভিলাষ থাকিলে বহুত মানে বাহিৰত অপক্ৰিয়া হৈ থাকে, অপক্ৰিয়াত মানে কি হয় সেইটো মানে ক'ব নোৱাৰোঁ, অপক্ৰিয়াত মানে বহুত কাৰ্য সোমাই থাকে, যেনে মদ খোৱা, ব্যভিচাৰ আৰু ক'তো যে কি মাৰপিট হৈ থাকে, এইবিলাক মানে নানা ৰকমৰ দুষ্কৃতি হৈ থাকে, এইবিলাক মানে যেতিয়া অভিলাষ থাকিব তেতিয়া মানে হৈয়ে থাকিব আৰু সেইটো মানে কেতিয়াও মানে দূৰ নহয়। সেইকাৰণে মই আমাৰ যুৱক যুৱতী আমাৰ খ্ৰীষ্টৰ বিশ্বাসী পৰিয়ালবিলাককো মই কওঁ যে এই অভিলাষ যেতিয়া থাকিব আপুনি মই বা যেতিয়া অভিলাষ থাকি এই অভিলাষ থাকিলে কেতিয়াও মানে পৰিয়ালৰ হওক মণ্ডলীয়ে হওক পৰিয়ালৰ যোগে মণ্ডলীলৈ আহিব সমাজলৈ আহিব আৰু এই অভিলাষটো একদম মানে দূৰ কৰিব লাগে। গতিকে মই এইখিনিকে কৈ মই সকলোকে মই অনুৰোধ কৰোঁ যে আমাৰ যুৱক যুৱতীসকলক যৌৱন কালৰ সময়তেই মানে আমি আমাৰ সৃষ্টিকৰ্তাক স্মৰণ কৰিব লাগিব। গতিকে আহক মই এইখিনিকে মই চুটিভাৱে মই সামৰণি মাৰিছোঁ। মই ইমান ভাল ধৰণে মই যোৱাকালিও যে ইমান ভাল ধৰণে মই ইমান কালেক্ট কৰিব পৰা নাই, কাৰণ ময়ো আপোনালোকৰ নিচিনাই মানুহ, এইটো অলপ কৰিলে সেইটো অলপ চাওঁতে ভাগৰ লাগে, গধূলি হ'লে চকুদি নালাগে আৰু ইমান মানে গৌৰৱ মানে ৰাতি হ'লে মানে চকু মানে বুদ্ধিদাম তেনেকুৱা অৱস্থা। তথাপি ইয়াতে যদি কিবা কৈ যাওয়ার সময় মোৰ ভুল ভ্ৰান্তি হ'ল কিবা যদি ৰৈ গ'ল তেতিয়াহ'লে আপোনালোকে মোক ক্ষমা কৰি দিব। গতিকে আজি মই এইখিনি কৈ মই আজি দিনৰ এই বৈঠকৰ বক্তব্য মই সামৰণি মাৰিছোঁ। ইয়াত গোট পোৱা সকলো সৰুৰ পৰা বৰলৈকে যিমান গোট আছে সেই সকলোকে মই প্ৰভুজীৰ নামত ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এইখিনি কৈছোঁ ধন্যবাদ। সমান্তালৈ সময় আছে ধন্যবাদ দিছোঁ আজি আমাৰ সুন্দৰ শিক্ষা আমাৰ আগত দাঙি ধৰিলে, যাতে আমি যুৱক যুৱতী যাতে আমি সুন্দৰভাৱে যিবোৰ কথা আমাৰ আগত দাঙি ধৰিলে আমি সকলোৱে যদি মানি চলিম হওক। আৰু এই সময়তে সাধাৰণতে আছে বিদায়, হয়তো প্ৰগ্ৰামত নাই, অকল ছয় নম্বৰ লাগিহে আছে, সাত নম্বৰতে আছে বিদায়। আমি সকলোৱে উঠি চাৰি হওক 23 নম্বৰ গান কৰিম, আমাৰ শেষত উপদিষ্ট ডাঙৰীয়া বিদায় ঘটনা ধৰিম। Oh,
ওলাইব। আমি সকলে মূলত বিদায় প্রার্থনা করব। স্বর্গত থাকা অতি মরমিয়া পরম দয়ালু প্রিয় প্রভু যিশু, আমি তোমাক ধন্যবাদ আর কৃতজ্ঞতা জানাইছো বিদায় সময়ত, কারণ প্রভু তুমি আমাক এনে সুন্দর সময় তুমি দান করিলা তোমার গৌরব স্তবিয়ার প্রমাণ করবর কারণে। এনে সুন্দর সময় দান করার কারণে আমি তোমাক কত বহুবার ধন্যবাদ আর কৃতজ্ঞতা জানাও দয়ালু প্রভু যিশু। তোমার তেজে কিনা এই রাণীবাড়ি বাপ্তিস্ট মন্ডলের অন্তর্গত থাকা যে খ্রিস্ট উদ্যোগ সমিতি যে প্রভু কার্যসূচী প্রস্তুত করি, প্রভু যে অমিয়া উপার কার্যসূচী প্রস্তুত করে যে প্রভু কার্যকরী করা হল, প্রভু এই কার্যসূচী প্রভু বিভিন্ন জনক প্রভু পরিচালনা করবর কারণে দায়িত্ববিলাক দিয়া হল আর এই মর্মে কার্যসূচীবিলাক পরিচালনা করা হল। প্রভু তার সঙ্গে আশীর্বাদ করেছা, প্রভু আমি তোমাক ধন্যবাদ দিই। আজি তোমার এই পবিত্র দিন যাকে আজি তোমার গৌরব আর স্তি প্রমাণ করলে আর প্রভু খ্রিস্ট উদ্যোগ সমিতি দলক এনে উৎসাহ অভিপনা প্রেরণা যোগালে, প্রভু সকলকে তুমি আশীর্বাদ করা আগন্তুক আহি থাকা দিন আর সময়বিল প্রভু তোমার সকল কার্য যেন আগবাড়ির কারণে সকলকে তুমি বিশেষভাবে আশীর্বাদ করো। প্রভু যিশু তোমার বিশ্বাসী দাবার যে মূল শিক্ষা শিক্ষার ভিত্তি করে প্রভু যে যৌবন আর তোমার সৃষ্টিকর্তা সোঁৱৰা এই বিষয়ে প্রভু আমার শিক্ষক ডাঙরিয়ায় যে শিক্ষাবিলাক দাঙি চলি, আমি যুবক যুবতীবিলাক যে সকল শিক্ষাবিলাক মানি চলিবর কারণে আর প্রভু নিজের যে যৌবন কাল সেই যৌবন কালত যেন আমি দমন করে চলিবর কারণে প্রভু যিশু তুমি সকল যুবক যুবতীবিলাক তুমি আশীর্বাদ করা। অকল যুবক যুবতী নহয় আমি সকল পিতৃমাতৃ সকলকে প্রভু যিশুর সকল চিন্তা বিবেচনা করবর কারণে আমার প্রতি সুস্থ বিবেক জ্ঞানবিলাক তুমি দান করা। প্রভু যিশু আমি সেবার করা এই গৃহর পরা প্রভু আমি নিজ নিজ ঘরলে আমি প্রত্যেকেই আমি যাম। প্রভু আমার ছাত্র ঘরলে যাওয়ার সময় প্রভু আমার সকলকে অনেক প্রভু চৈতন্য বাধা তুমি শান্ত করে থাকবে পারে সকলকে প্রভু তুমি নিরাশে চলা। আর প্রভু বুদ্ধিলে যে প্রোগ্রাম আমি কার্যসূচী আছে এই কার্যসূচী অতি ক্ষুদ্র হোক সংকল্প হয়ে করব কারণে আমার আটাইকে তিনি সুন্দর সুযোগ আর সময় দিয়ে সেই সকলবর প্রার্থনা ধন্যবাদের দান তার প্রিয় প্রভু যিশু খ্রিস্ট নামত অর্পণ করেছো। আমেন। বহুত ধন্যবাদ সকলকে এই অদ্ভুত আশীর্বাদ।